বারু আজি এখন কিহর বিচার ন্যায় সুধা ফুকন গোচর তিনিখন হল গদেউ চুরি ডকাইতি আর গুবধর গোচর কিন্তু অপরাধী যে এজনহে একজন মানুহে কেনেকৈ তিনিটা গোচরত অপরাধী হল হয় হল গদেউ এখন গোচরত এজনের হাতত বন্দী হয়ে ই আকৌ কেনেকৈ দুখন গোচর পড়িল সেইটোহে আচরিত হবলগীয়া কথা এতিয়া বিচারতে আসল কথাটো গম পোৱা যাব এনে হলে বিচার আরম্ভ করা হোক ভাল ভর্গদেউ এতিয়া প্রথম গোচরিয়া কোন দেউতা ঈশ্বর মই বাৰু তোর গোচর কি দেউতা ঈশ্বর ই মোৰ ঘৰত চুৰ সোমাইছিল ই মাল বস্তু লৈ ওলাবলে ন পাওঁতে মই হাৰ পালো আৰু ইয়াক ৰাতিটো বান্ধি থৈ পুৱাই পুৱাই ভর্গদেউ ওচৰলৈ লৈ আহিছো ই বৰ গবাই চোৰ দেউতা ঈশ্বৰ হয় নে কথা তই গৃহস্থৰ ঘৰত চুৰ সোমাইছিলি হয় দেউতা ঈশ্বৰ চুৰ দেখি এইটো লৈ আহিছে পিছে পিছে আৰু কি দেউতা ঈশ্বৰ যদি লৈ আহিছে তেনেহলে প্ৰমাণ দিয়ক ই আৰু কি প্ৰমাণ দিব দেউতা ঈশ্বৰ ইয়াক হাতে দুটা বান্ধি মই লৈ আহিছো ৰবা ৰবা অপৰাধীৰ কিবা কব লগা আছেনে আছে দেউতা ঈশ্বৰ বৰ বেছি কবলগীয়া নাই ৰাতি বিয়লি কাল বুলি এওঁ ক'লে এ বাটে পথে মানুহ দুনো নাই এ যে মোক বাটৰ পৰা নি বান্ধি থোৱা নাই তাৰে বা কিবা প্ৰমাণ আছেনে সঁচা কথা ইও কোনো অসম্ভৱ নহয় দুয়োটা কথাৰে প্ৰমাণৰ প্ৰয়োজন বাৰু তই যে তাক বাটৰ পৰা ধৰি অনা নাই ভিতৰতহে পাইছিলি সেইটো আন কোনে কোনে দেখিছিল সাক্ষী দিব পাৰিবি নে দেউতা ঈশ্বৰ আন কোনো নাছিল আমাৰ সেই সিজনীহে আছিল মাথো কথা ভাল সাক্ষী বিচাৰি পালিগৈ ঢোলটো বজাই দিলত মই হাৰ পালো হাৰ পাই দেখো এইটো দেখোন চুৰ সোমাইছে কেনে আচৰিত কথা চুৰেনো গৃহস্থক ঢোল বজাই উঠাই লয় নে এই কথা বিশ্বাসেই কৰিব নোৱাৰি হয় স্বৰ্গদেউ ঈশ্বৰ এতিয়া আপুনি প্ৰমাণ পালে নহয় দেউতা ঈশ্বৰ নালাগে আৰু প্ৰমাণ দেউতা ঈশ্বৰে উচিত কথাকে কৈছে এই গৃহস্থ বৰ কৃপণ দি থকতে চোৰৰ সপোন দেখে নহ'লেনো বাটৰ বাটৰ এটাক এইদৰে ধৰি আনি ৰজাৰ ওচৰত দিয়েগৈ নে সেইখিনি হ'ব অৱশ্যে ময়ো একো নকলো মনে মনে থাকিলো বোলো এই চেগতে ৰাজ দৰ্শনকে কৰি আহোঁ হয় নে তই কিন্তু এইটো এটা বৰ খটকীয়া কথা কৈছে হয় দেউতা ঈশ্বৰ দেউতা ঈশ্বৰ এয়া অনুগ্ৰহ গোচৰীয়া যে ভ্ৰমত পৰিছে তাৰ বিশিষ্ট প্ৰমাণ পোৱা গ'ল মোৰ বোধেৰে গোচৰীয়া সম্পূৰ্ণ মিছা এতিয়া স্বৰ্গদেউ বা কি আজ্ঞা দিয়ে অপৰাধীক এই গোচৰৰ পৰা মুক্তি দিয়া হ'ল বাৰু দ্বিতীয় গোচৰীয়া কোন মই দেউতা ঈশ্বৰ এতিয়া তই তোৰ গোচৰৰ কথা ক হয় দেউতা ঈশ্বৰ ই মোৰ হালোৱা গৰু এটা মৰিয়া মাৰি থৈ আহিছে হেৰ কথা সঁচানে সঁচা দেউতা ঈশ্বৰ সঁচা কথা কৈ কথা যাওঁ সিও ভাল মই আকৌ মিছা মাতিম কিয় দেউতা ঈশ্বৰ তেনেহলে তই নিজ মুখেই দুখ স্বীকাৰ কৰিলি এতিয়া তই তাৰ ক্ষতিপূৰণ দিলেহে হ'ব হয় দেউতা ঈশ্বৰ সেই গৰুটো মই একুৰি এটকা দি কিনিছিলোঁ তই তেন্তে সেইখিনি ধন তাক দিব লাগিব দিব লগা হলে দি থৈ যাম কিন্তু মই সঁচা কথাটোহে স্বীকাৰ কৰিছো দোষী বুলি খৰ কৰা নাই দেই দেউতা ঈশ্বৰ তোৰ নিজৰ কথাই তোক দোষী কৰিছে তই কিয় দোষী নহবি দেউতা ঈশ্বৰ তেওঁ কোৱা কথামতে কাম কৰাৰ বাবেওনো মই দোষী হ'ব লাগেনে বাৰু তাৰ কথামতে চলিছিলি যদি তই শলাহে পাব লাগিছিল সি আকৌ তোক অপৰাধী বুলি কিয় ধৰি আনিছে বাৰু কথাবিলাক অলপ ভাঙি পাতি কচোন দেউতা ঈশ্বৰ শুনক তেন্তে এই গৃহস্থই মোক চুৰ বুলি ধৰি আনিছিল আৰু বাটতে এই হালোৱাক পালোঁ হাল বাবলৈ নিয়া গৰুহালে হাঙৰ চিঙাত তেওঁ মোক আঠে পেঠে ক'লে বোলে বাঘৰ বুকুলৈ যোৱা গৰুহাল মা এটা মাৰি ৰখাই থৈ আহিব লাগে সেই বুলি কৈছিল নাই কোৱা আপুনি সুধকচোন হয়নে তই তাক তেনেকৈ কৈছিলি নে হয় দেউতা ঈশ্বৰ কৈছিলোঁ অ দেউতা ঈশ্বৰ মই দেখিলোঁ এই বাঘৰ বুকুলৈ যোৱাতকৈ গৰুটো মাৰা দামে ৰখাই থৈ আহোঁ সেই বুলি লৰ মাৰি গৈ মই একে মাৰি গৰুটো ৰখাই থৈ আহিলোঁ
আপুনি এটা সুধকচোন, মই এমাৰতকৈ যদি সৰহ মাৰ মাৰিছো আপুনি তাৰ বিচাৰক দেউতাচন, আৰু দেউতাচন এই গৃহস্থ সাক্ষী আছে নহয়। হেৰৌ, তই মাৰ এটা মাৰি গৰুটো ৰাখি দিবলৈ কোৱা বুলি এতিয়াই হয় কাইলে নহয়নে? হয় দেউতাচন। পিছে সি কেইটা মাৰ মাৰিলে? একেটা মাৰতে মাৰি থৈ আহিলে দেউতাইছৰ। অ দেউতাইছৰ, এতিয়া আপুনি বিচাৰ কৰক মোৰ গাত বা কি দুখ আছে। নাই নাই, তোৰ গাত কোনো দুখ নাই। বাহ, এইটো এটা একেবাৰে হাজাৰ টকীয়া কথা। ভাল দেউতাইছৰ, কথাষাৰ মনত থাকে যেন। পিছে ক্ষতিপূৰণ বা কোনে পায়, উচতাই গোবধ কৰোৱাই পাপৰ পৰাচিতৰ ধন ময়ো নেপামনে দেউতাইছৰ? ঠিক কথা, ক্ষতিপূৰণ ইহে পাব লাগে, গোচৰীয়া এটাক পৰাচিতৰ ধন দিব লাগিব। ধন ভালেহে স্বৰ্গদৈশ্যক ধৰ্ম অৱতাৰ বোলে। কচোন তোৰ গোচৰ কি? দেউতাইছৰ, ই বেটাই মোৰ পাচি কল খাই সেই মোৰ বুকুতে গুৰ মাৰি পেলায়। এনেদৰে দিন ডকাইতি হলে আমি কেনেদৰে থাকিম দেউতাইছৰ? তইনো তাইৰ পাচিৰে কল খাই তাইৰে বুকুত গুৰিয়ালি কিয়? কথাষাৰ সঁচা নে মিছা? মিছা কথা নকওঁ বুলিছো নহয় দেউতাইছৰ, বুকুত গুৰ মৰাটো সঁচা, কিন্তু কথা মতো চলিলেও জগৰ লাগেনে, আৰু পইচা দি বস্তু ল'লে ডকা দিয়া হয় জানো? কথা মতে চলিলে তোক জগৰ ধৰিব কোনে, আৰু পইচা দি বস্তু ল'লেও ডকা দিয়া নহয় নহয়। হেৰৌ বেটি, তোক কল খোৱাই পইচা দিছিল নে নাই? দিছিল দেউতাইছৰ। তাৰপিছত মই কওঁ, শুনক দেউতাইছৰ, মই কল এটা কিনিবলৈ লৈছিলোঁহে, তেনেতে তাই ক'লে বোলে পইচা এটা পেলাবি, কল আখি ল'বি আৰু বুকুতে গুৰ এটা মাৰি গুচি যাবি। এই আপুনি সুধকচোন, এই মই তাই মতে কাম কৰা নাইনে, আৰু এই ইহঁতালো সাক্ষী আছে নহয় দেউতাইছৰ। ইছ, সেই বুলিলো কথাত লাগি বুকুতে গুৰ এটা মাৰি যাব লাগেনে এনেকৈ? হেৰৌ, এই কথাত নালাগি মই লাগিম কিহত? তোৰ কথা মতে মই কাম কৰা নাইনে, আৰু এটা কথা নহয়, তোৰ সেই কথাৰ ধাৰ মই নুবুজো নহয়, মই পোনপটীয়া মানুহ। এই এতিয়া আপুনি বিচাৰ কৰকচোন দেউতাইছৰ। এইটো একেবাৰে লাখটকীয়া কথাহে। সেই ফেৰা দেউতাইশ্বৰৰ অনুগ্ৰহৰ উপৰিও অনুগ্ৰহ, দেউতাৰ অনুগ্ৰহলৈ যথা সময়ত মনত পেলোৱা যায়। তথাপিও এতিয়া গোচৰৰ ৰায় ফেৰি শুনিবলৈহে প্ৰাৰ্থনা দেউতাইশ্বৰ। বাৰু, অপৰাধী এটা দুখৰো দোষী নহয়, এতেকে তেওঁ আটাইকেইখন গোচৰৰ পৰা মুক্তি দিয়া হ'ল। এতিয়া গোচৰৰ দোল নিজ নিজ হাতে মুকলাই লৈ গোচৰীয়া অকল ঘৰা ঘৰি যাব পাৰে, তাৰ পাছত পদকীয়াও যাব পাৰে। আজিলৈ ৰাজসভা ভংগ কৰা হ'ল। ৰাইজৰ কুশল নে ডাঙৰীয়া? ৰাইজৰ প্ৰজাসকল সুখে শান্তিৰে আছেনে? হৈছে স্বৰ্গদেউ, মই জনাত ক'তো কোনো অশান্তিৰ চিন নাই, আৰু স্বৰ্গদেউৰ নিজগুণে চাৰিওফালে যশস্যা ৰৈ বৈ গৈছে। প্ৰজাবৰ্গৰ সকলোৰে মুখত স্বৰ্গদেউৰ গুণগান শুনা যায়। ময়ো তাকেহে বাঞ্ছা কৰোঁ ডাঙৰীয়া, প্ৰজাৰ আনন্দয়ে মোৰো আনন্দ, প্ৰজাসকলৰ সুখ দুখেই মোৰ সুখ দুখ। সেইটো আপোনাৰ অনুগ্ৰহ স্বৰ্গদেউ। অনুগ্ৰহ নহয় ডাঙৰীয়া, ন্যায় বিচাৰৰ দায়িত্ব তোমাৰ হাতত, মই কেৱল বিচাৰৰ শেষত ৰায়হে দিম। স্বৰ্গদেউৰ আগত আৰু বঢ়াইলো কি কম, মই হলে টান পৰিলেও নিহাইৰ পৰা পিছলি নাযাওঁ। স্বৰ্গদেউৰ আৰু ডাঙৰীয়া দেউতা, হেৰৌ তইনো কোন? মই দেউতাইছৰ। কোন মই? হেৰৌ কথা,
হয়নো ইমান বড় মানুহে নিজকে মই বুলি চিনাকি দিও কে মই জানো মই নহয় দেতাইছৰ হে ৰবা ৰবা এওক মই চিনি পাইছো সিদিনাখন যে সেই তিনিটা গোচৰত পৰি মুক্তি পোৱা সেই ডেকাজন নহয়নে ডাঙৰীয়া হৈছে স্বৰ্গদেউৰ এখাপ ওখ জি ওখ স্বৰ্গদেৱে টকৰে ধৰিলে নহয় হে ওকতা তই ইয়ালৈ কেনেকৈ আহিলি দেউতাই স্বৰ মই খোজকাঢ়ি আহিছো তোক লাগে কি ডাঙৰীয়া দেউতাক বিচাৰি বিচাৰি এইখিনি পালো পিছে মোৰ কপাল ভাত লগতে স্বৰ্গদেউৰ কপাল এই ডাঙৰীয়া দেউতাক লৈ মান তই কিয় বিচাৰি ফুৰিছ আৰু মোকো ইয়াত লগতে পায় কিহৰ লৈ মান কপাল ভাল হ'ল কচোন ক ভাঙি ক স্বৰ্গদেউৰ সিদিনাখন যে বিচাৰত ডাঙৰীয়া দেউতাই মোক এশ এহেজাৰ এক লাখ সোণৰ মোহৰ দিম বুলি কৈছিল সেইবাবে মই দুটা টুং বনাই ঘূৰি ফুৰিছো নহয় ডাঙৰীয়া দেউতাক ঘৰত নেপাই ইয়ালৈকে আহিছো কি কলি তই হেৰু মই তোক অতবোৰ টকা দিম বুলি কেতিয়া কৈছিলো হা হৈছে দেউতাই স্বৰ অতবোৰ টকা দুটা টুঙত নধৰিব হবলা আৰু ধৰিলেও মোৰ নিবলৈ অসুবিধা হ'ব গতিকে স্বৰ্গদেউ ঈশ্বৰে টকাকৈ নিদি মোহৰকৈ দিয়ে যেন এই মোৰ স্বৰ্গদেউৰ ওচৰত গোহাৰি হেৰু তই বলিয়া হৈছ নেকি হয় দেউতা ঈশ্বৰ দুখীয়া নিচলা বুলি মোক সকলোৱে বলিয়া পাতে ডাঙৰীয়া ডাঙৰ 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 কথাত থাকে সেই দেখিয়ে সৰু কথা পাহৰিছে হবলে কিন্তু ডাঙৰীয়া সেইদিনাখন স্বৰ্গদেউ সাক্ষাতে ইয়াতে জানো আপুনি টকাৰ কথা দেখত পৰা নাছিল কোৱা মোৰ সাক্ষাতে হয় স্বৰ্গদেউ ঈশ্বৰ মোৰ দেখোন মনত নপৰে স্বৰ্গদেউ ঈশ্বৰ আপুনি ডাঙৰীয়া দেউতাতকৈ এসাত ডাঙৰ সেই দেখিহে ডাঙৰকৈ পাহৰিছে নাপাহৰিবলৈ ক'লো এই এখন ৰাজ্যৰ কথা মূৰত এই সামান্য কথানো ক'ত মনত থাকিব সেইদিনাখন যে বিচাৰৰ দিনাখন এই আমাৰ ডাঙৰীয়া দেউতাই মোক তিনিখন গোচৰ বাবে মানে আপোনাৰ সেই প্ৰথমখন গোচৰ বাবে এশ আৰু দ্বিতীয়খন গোচৰ বাবে এহেজাৰ আৰু তৃতীয়খন গোচৰ বাবে এক লাখ টকা দিয়াৰ কথা বেপত কৰিছিল হেৰৌ কথা সেইটো মুখৰ কথাহে হয় দেউতা কথা বুলিলে মুখৰহে তাতে দেউতাৰ লাখটকীয়া সোণ ৰূপৰ মুখৰ কথা কথাতে এতিয়া অতবোৰ টকা ভৰিবগৈ লাগিব যেন পাইছো কথাটো কিন্তু মিছা নহয় ডাঙৰীয়া যুক্তিমতে ই টকা পাবগৈ নেকি ধন স্বৰ্গদেউ ধন বাৰু এতিয়া কি কোৱা ডাঙৰীয়া স্বৰ্গদেউ ঈশ্বৰ এই ডাঙৰীয়া দেউতা জগতে জনালো এই প্ৰাণ গলৌ মুখৰ কথা নে স্বৰ্গদেউ বা এতিয়া কি উপদেশ দিয়ে মই হলে অন্য উপায় নেদেখো নিজৰ গাত টান পৰিলেও ন্যায়ৰ পৰা পিছলিব নালাগে ডাঙৰীয়া আৰু এইটো তোমাৰহে মত এৰা গৈ থৈ এতিয়া অতবোৰ টকা দিবগৈ লাগিব যেনহে পাইছো বাৰু দিব লগা হ'ল যদি বল দিওঁগৈ কিন্তু দেউতাই স্বৰ এই টকাকৈ নিবলৈ মই হ'ব পাই বলে নোৱাৰিম গতিকে এই ৰূপকৈ নিদি সোণৰ মোহৰকৈ দিম বুলি গাত লওক দেউতাই স্বৰ যা দিবগৈ যা সোণ হ'লেও ৰূপ হ'লেও একেই মূল্যৰহে কথা কি কুকখনত ওলাইছিলো আজি নহয় সেইদিনাখনহে